তই নাভাবিবি যে তই মিছা মাথাৰ কাৰণে মই তোক বেয়া পাই আছো অলপ চলপ মিছা কথা সকলোৱে কয় দেচোন আমিও কৈছিলো মইতো কেৱল মিছা কথাহে কৈছিলো তহঁত দুটাইতো ভালকৈ জানো তাক কেনেকৈ খং উঠাব লাগে জানো যা আৰু যেনেকৈ কৈছো তেনেকৈ কৰি যাবি আশীৰ্বাদ দে যাতে তাত গৈ খংটো নুঠে বিক্ৰমে যদি তাৰ খংটো নোহোৱা কৰি দিয়ে তোমাৰ একো আপত্তি নাই ন দেউতা বিক্ৰমে তাৰ খং কমাব দেউতা তুমি চিন্তা নকৰিবা হ'ব ন দেউতা হ'ব দে কাজিয়া লাগিছে কাজিয়া বৰ ডাঙৰ কাজিয়া কাৰ কাজিয়া বিক্ৰম বল তোৰ ইয়াত কোনো কাম নাই বল পুলিচক খবৰ নিদিয়ে কিয় ঘৰৰ সন্মুখত এনেকৈ কাজিয়া হৈয়ে থাকিব নেকি বাপুৰে তোমাৰ পেটৰ বিষ হৈ আছে নহয় তুমি ৰেষ্ট লোৱা যোৱা এই কাজিয়া যিমানে দীঘলীয়া হ'ব সিমানে মোৰ লাভ হ'ব তাতোকৈ বেছি লাভ হ'ব কস্তুৰী দেখিলি তাৰ আসল ৰূপ সকলোৱে জানে কেৱল তইহে জানা নাছিলি মাজনী হয় মানুহ চিনাত কেতিয়াবা ভুল হৈ যায় মই মানি লৈছো সেইবুলি
সেইবুলি মাজনীৰ জীৱনটো শেষ হৈ নাযায় নহয় তই তাক পাহৰি যা মাজনী তই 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 নাকান্দিবিচোন তই এনেদৰে কান্দি থাকিলে মই কাৰ লগত থাকিম হা যিমান কান্দিব লগা আছে কান্দি ল কাইলৈ মোক আগৰ কস্তুৰী জনী ঘূৰাই দিবি মচি পেলা বিক্ৰমক তোৰ জীৱনৰ পৰা মচি পেলা প্ৰেম মোৰ কাৰণে ধেমালি নহয় বিক্ৰম যদি মই তোমাক মোৰ হৃদয়ত স্থান দিওঁ সেই স্থান মই কাকো দিব নোৱাৰোঁ তুমি মোৰ লগত সদায় থাকিবানে নে তোমাৰ মৰমবোৰ দুদিনীয়া চোৱা কস্তুৰী মই বিক্ৰম যেতিয়ালৈকে জীয়াই আছে তেতিয়ালৈকে তোমাৰ হৈ থাকিব মই প্ৰতিশ্ৰুতি দিছোঁ তোমাক মই দেউতাক কি কৈছোঁ জানা মই তোমাক ভাল পাওঁ মই তোমাৰ জীৱনত সদায় তোমাৰ ছাঁটোৰ নিচিনাকৈ থাকিব বিচাৰোঁ হেল্ল' কোনে কৈছে মই কোন সেয়া প্ৰয়োজনীয় নহয় মই কি ক'ম সেয়াহে প্ৰয়োজনীয় কথা তুমি এজন ভুল ল'ৰাৰ লগত সম্পৰ্ক স্থাপন কৰিব ওলাইছা যিমান পাৰা সোনকালে তাৰ কবলৰ পৰা মুক্ত হোৱা নহ'লে তোমাৰ জীৱন শেষ হৈ যাব যিজন বিক্ৰম হৈ সি তোমাৰ কাষ চাপিছে সেইজন বিক্ৰম কিন্তু সি নহয় লাহে লাহে বুজি পাবা আৰু হয়তো তেতিয়ালৈকে বহুত পলম হৈ যাব হেল্ল' কোনে কৈছে কোন হয় আপুনি
মোৰ ছোৱালীজনী বৰ সহজ সৰল ছোৱালী। এনেদৰে তাইৰ জীৱনত অশান্তিৰ সৃষ্টি নকৰিবা। যোৱা প্লিজ, আমাক অলপ শান্তিত থাকিবলৈ দিয়া। তোমাৰ ঘৰৰ বাহিৰত আছো, নামি আহা। কোন তুমি? আৰে মাৰপিট কৰিলে তোমাৰ প্ৰতি থকা প্ৰেম মোৰ নোহোৱা হৈ নাযায় নহয়। জানিতো লোৱা কি হৈছিল। একো জানিব নালাগে, সকলো দেখিছোঁ মই নিজ চকুৰে। হ'ব হ'ব, লগ নকৰোঁ তোমাক। দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে কস্তুৰীয়ে তোমাক লগ কৰিব নিবিচাৰে। কিন্তু তাই কৈছিল আপোনাক লগ কৰিবলৈ মোক। তাই কৈছিল, কিন্তু এতিয়া তাইৰ মন সলনি হ'ল। আজি মোৰ ঘৰৰ সন্মুখত তুমি যি কাণ্ড কৰিলা, এই কাণ্ড দেখিয়ে তাই সিদ্ধান্ত সলনি কৰি পেলালে। মইতো কেৱল কস্তুৰীৰ বাবেহে তোমাক লগ ধৰিব বিচাৰিছোঁ। এতিয়া তাইয়ে যদি নিবিচাৰে যাব পাৰা। কিন্তু তাই চোৱা, মোৰ ছোৱালীজনী বৰ সহজ সৰল ছোৱালী। এনেদৰে তাইৰ জীৱনত অশান্তিৰ সৃষ্টি নকৰিবা। যোৱা প্লিজ, আমাক অলপ শান্তিত থাকিবলৈ দিয়া। যোৱা। তোমাৰ ঘৰৰ বাহিৰত আছো, নামি আহা। কোন তুমি? আজি মই যিজন বিক্ৰমক দেখিলোঁ, সেইজনটো মোৰ মনৰ মানুহজন আছিল। কোনজন সঁচা বিক্ৰম? আচলতে কি জানা, তুমি মোৰ পৰা লুকুৱাই ৰাখিছিলা তোমাৰ প্ৰকৃত ৰূপ। সেইটোহে। তুমি বুজিতো লোৱা আচলতে কি হৈছিল। সকলো মই বুজাই কৈ আছোঁ, শুনা। একো বুজাব নালাগে, মই সকলো বুজি পাওঁ। তুমি কথা দিছিলা বিক্ৰম, প্ৰথমবাৰৰ বাবে মই তোমাৰ পৰা কিবা এটা বিচাৰিছিলোঁ। কি ইমান ডাঙৰ বস্তু বিচাৰিছিলোঁ মই তোমাৰ পৰা? সামান্য খংটোৱেতো নিয়ন্ত্ৰণ কৰিব দিছিলোঁ দেউতাৰ সন্মুখত। নাই, সেইটোও নহ'ল তোমাৰ দ্বাৰা। ইয়াতে গম পায় তোমাৰ ভাল পোৱা সঁচা নে মিছা। মই তোমাৰ প্ৰেম নহয় বিক্ৰম, মই তোমাৰ জেদ। আৰে মাৰপিট কৰিলে তোমাৰ প্ৰতি থকা প্ৰেম মোৰ নোহোৱা হৈ নাযায় নহয়। জানিতো লোৱা কি হৈছিল। একো জানিব নালাগে, সকলো দেখিছোঁ মই নিজ চকুৰে। হ'ব হ'ব, লগ নকৰোঁ তোমাক। ননচেন্স ব্লাড। হ'ব হ'ব হ'ব, লগ নকৰোঁ তোমাক। Nonsense!
বিক্ৰমক ঘৰৰ পৰাহে উলিয়ালোঁ, কিন্তু কস্তুৰীৰ জীৱনৰ পৰা কেনেকৈ উলিয়াম? চিন্তা নকৰিব আপুনি। কস্তুৰীয়ে তাক দেখিব নোৱাৰা হ'ব, ঘিণ কৰিব। বিক্ৰমে হাৰি বেয়া পায় আৰু তাক মই হৰুৱাই ভাল পাওঁ। দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে হেল্ল', জোঁৱাই গ'ল নাই ঘৰৰ পৰা? চুপ, এই মোৰ জোঁৱাই নহয়। বিক্ৰম গ'ল, কিন্তু কস্তুৰীয়ে তাক লগ নধৰিলে। বিক্ৰমক ঘৰৰ পৰাহে উলিয়ালোঁ, কিন্তু কস্তুৰীৰ জীৱনৰ পৰা কেনেকৈ উলিয়াম? চিন্তা নকৰিব আপুনি। কস্তুৰীয়ে তাক দেখিব নোৱাৰা হ'ব, ঘিণ কৰিব। বিক্ৰমে হাৰি বেয়া পায় আৰু তাক মই হৰুৱাই ভাল পাওঁ। সি হাৰিব, দুৰ্বল হ'ব, আৰু তাৰ এই ৰূপ চাবলৈ কিমান যে অধৈৰ্য হৈ আছোঁ মই। গুড, কিন্তু তুমি তাক কেনেকৈ হৰুৱাবা? কৰিবলগীয়া একো নাই, মাথো সঁচা বিক্ৰমটোক পোহৰলৈ আনিলেই হৈ যায়। আজি তাই এটা ৰূপহে দেখিছে, তাৰ ভিন্ন ৰূপ দেখিব বাকী আছে। মাথো অপেক্ষা কৰক।